সকলকে বুলবুল ব্লগ ইউটিউব চ্যানেললৈ স্বাগতম জনাইছোঁ। আজি আছোঁ আমি এঘৰ মানুহৰ ঘৰত। মই বিশেষকৈ দেখাবলৈ অকণমান চেষ্টা কৰিম ক'ত আছোঁ। এয়া পুচকি এজনে আছে, এয়া চোৱা হাই কৰি হাই কৰি হাই কৰি হাই কৰি আৰু হাই হাই কৰিছে। বিশেষকৈ মই আজি আহিছোঁ এই মাইনাজনীৰ ঘৰত, আৰু অহাৰ কাৰণটো হ'ল কি, তাই এই ওচৰত থকাৰ মানে এই ওচৰলৈ অহাৰ মেইন কাৰণটো হ'ল এই প্ৰতিভা অলপ বেলেগ। তাই কিমান বয়স হৈছে মই মাকক সুধিবলৈ, বয়সটো কম বাৰু, তথাপি মানে তাই যিখিনি বিহু কৰিছিলে বিহুখিনি দেখি সঁচাকৈ আমি চবে আপ্লুত হৈছিলোঁ। আৰু ডিগবৈ আমিতো ডিগবৈ হয়, আৰু ডিগবৈ যিমানখিনি মানে বিহুত ফাংচন আছে সকলোখিনি তাই উদগনিমূলক বঁটা পাবলৈ তাই সক্ষম হৈছিলে। আৰু আপোনালোকক তাই চাৰ্টিফিকেটখিনি মই দেখাই দিম ভিডিঅ'টোত ইয়াৰ পিছতে। আৰু এতিয়া আমি ইয়াত আহি পালোহি, আৰু আগৰখিনি ভিডিঅ' কৰিবলৈ সময় নহ'ল, বিশেষকৈ ৰাতি হৈ গ'ল, মই অলপমান বেলেগ জেগাত আছিলোঁ। ছ' আজি ভিডিঅ'টো আৰম্ভ কৰোঁ। নিবেদিতা বাইদেউ, নিবেদিতা বাইদেউ মই বাইদেউক প্ৰথমতে দেখাই লৈছোঁ। এয়া বাইদেউ, এয়া বাইদেউ। আৰু বাইদেউৱে মানে কিমানখিনি পুৰস্কাৰ পাবলৈ সক্ষম হৈছে, কিমানখিনি চিল আছে দেখাই দিছোঁ, এয়া চাওক গোটেইখিনি। এয়া নিবেদিতা বাইদেউৰ জীয়েকৰ, অৰ্থাৎ এতিয়া যিগৰাকী কণ মানি দেখালোঁ, তাই এইটো প্ৰথম পাইছিলে। এইটো ক'ত পাইছিলে বাইদেউ প্ৰথম? এইটো তাই ৰংঘৰ ৰমন বুলি এটা ফেচবুক পেজ আছিলে, তাতে কম্পিটিশ্যন এটা হৈছিলে গানৰ, অদূৰখন গীত তাতে পাইছিলে। তেতিয়াৰ পৰা আৰু মানে চলি আছে ধুনীয়াকৈ, আৰু এইবিলাক চব মানে আপোনালোকে দেখিছে নাজানো, কিমান হিচাপ কৰিব নোৱাৰাকৈ আছে বাইদেউ। এইবিলাক আপুনি কিহত কিহত পাইছিলে বা কৈ দিছোঁ? সৃষ্টিমূলক নৃত্য, ৰবীন্দ্ৰ নৃত্যত তেনেকুৱাত পোৱা হৈছিলে। ভূপেন হাজৰিকাৰ নৃত্য কৰিছিলোঁ তেওঁলোকৰ গীতৰ আধাৰত, ৰাভা সংগীত তেওঁৰ গীতৰ আধাৰত নৃত্য কৰিছিলোঁ। সদৌখন ভিত্তিতে হৈছিলে, সেইবিলাকলৈ পোৱা প্ৰাইজ আৰু। মানে সভাতকৈ বেছি ক'ত প্ৰাইজ পাইছিলে বেছি আপুনি? সভাতোতকৈ বেছি মই সৃষ্টিমূলক প্ৰায়ে কৰিছিলোঁ, সৃষ্টিমূলক নৃত্যবিলাক ভূপেন হাজৰিকাৰ গীতৰ আধাৰতে প্ৰায় পোৱা পুৰস্কাৰসমূহ আছে। মানে কি ক'ম, ভাষা নাই ক'বলৈ, এইখিনি দেখি আচৰিত লাগিছে ইমানখিনি, হয়তো আমাৰ ইমানখিনি প্ৰতিভা নাই আৰু বাকী আছে, চাৰ্টিফিকেটখিনি দেখাব নোৱাৰো খালি। তোমাৰ নামটো কি নাম এটি, কি নাম কৈ দিয়া? কৃতিকা বৰা। এয়া তুমি ক'ত ক'ত বিহু নাছিলা কৈ দিয়াচোন, ক'ত ক'ত নাছিলা? ডিগবৈত মলিয়াবাৰীত নাছিলা নে? নাছিলা। ৰিফাইনী ফিল্ডত নাছিলা নে? নাছিলা। তাৰপৰা বৰবিলত নাছিলা নে? নাছিলা। লক্ষীপথাৰ, লক্ষীপথাৰতো নাছিলা। নগাজান গৈছিলা নে? গৈছিলোঁ। আৰু ভাদৈ পাইছিলে, ভাদৈ পাইছিলে নাই যোৱা, নাই যোৱা, ভাদৈ পাইছিলে নাই যোৱা। বিহু নাচি কেনেকুৱা লাগিলে? তুমি বিহু নাম এটা গাই দিয়াচোন ধুনীয়াকৈ, বিহু নাম এটা গাই দিয়া, কি নাম আছিলে? তুমি যে বিহুত নাচিছিলা গাইছিলা যে গানটো গাই দিয়াচোন আকৌ। দেখিলে আৰু আপোনালোকে সকলোকে এটা অনুৰোধ জনাওঁ, এই উৎসাহ দিব, এটা লাইক কৰিব, কমেণ্ট কৰিব। আৰু এই মানে এতিয়া কোনে ডাঙৰ হৈ আহিছে, প্ৰথম এবছৰ বিহু নাচিছে, আৰু সকলোৱে এক আশীৰ্বাদ কৰিব যাতে তাই ভৱিষ্যতলৈ ভালকৈ আগুৱাই যাব পাৰিব।